চুকম্বৰক লৈ আহিছোঁ, গতিকে চুকম্বৰৰ লগত দুই এষাৰ কথা পাতিম। তেখেতে আজি প্ৰডাক্ট ল'বলৈ আহিছে আৰু তেখেতে গিফ্টত প্ৰডাক্ট পাইছে কোম্পানীৰ পৰা। তেখেত আমাৰ ওদালগুৰি টীমৰ লিডাৰ হয়। নমস্কাৰ। নমস্কাৰ বাইদেউ। নমস্কাৰ। কেনে আছে চুকম্বৰ? ভালে আছে বাইদেউ। আপুনি প্ৰথমতে কওক, আপুনি আমাৰ ফহুৱেত কাম কৰি কেনেকুৱা পাইছে? ফহুৱেত কাম কৰি বৰ্তমান বহুত ভাল পাইছোঁ। আপোনাৰ কেনেকুৱা ধৰণৰ ইনকাম হৈছে? ইনকাম ভালেই হৈ আছে বৰ্তমান। ডেইলি কেনেকুৱা ইনকাম? ডেইলি 3,000, 4,000, 2,000, 1,500। গতিকে আমাৰ চুকৰাম বৰুৱাই ডেইলি ইনকাম কৰি আছে। ডেইলি যদি 1,000 টকাও মই ধৰিছোঁ, মিনিমাম যদি মই 1,000 বুলি কওঁ, গতিকে 30,000 টকা, 2,000 ক'লেও 60,000, 3,000 ক'লেও আমাৰ 90,000। গতিকে এনেকুৱা ধৰণে তেখেতে কণ্টিনিউ কাম কৰি আছে। আমাৰ মেজিক ডিভাইচ, এইটো মেজিক ডিভাইচ আপোনালোকে অলৰেডি দেখিছে, আৰু এই মেজিক ডিভাইচটোৰ সৈতে তেখেতে থেৰাপি দি আছে, পেৰেলাইচিছ পেচেণ্টটো ভাল কৰিছে, গতিকে তাতে খুব ভালে ৰিজাল্ট পাই আছে আমাৰ ওদালগুৰিত। আৰু এইটো এটা মিনি ডক্টৰ, গতিকে এইটো আমাৰ ঘৰত থকাটো অত্যন্ত দৰকাৰ। ঘৰত বহিয়ে আমি সকলো ধৰণৰ থেৰাপি দিব পাৰোঁ। আপোনালোকে অলৰেডি মোৰ ভিডিঅ'ত চাইছে এইটো মেচিনৰ ওপৰত আমাৰ কি কি বেমাৰৰ কাম কৰিব। আমাৰ যিমান বেমাৰ আছে, শৰীৰত যিমান বেমাৰ আছে, প্ৰত্যেক বেমাৰৰ কাৰণে আমি এইটোৰে থেৰাপি দিব পাৰোঁ। লগতে আজি চুকৰামে ইমানখিনি প্ৰডাক্ট এচিভ কৰিছে, বহুত প্ৰডাক্ট পাইছে আজি অফাৰত, মই আজি তেখেতক সেইটোকে সুধিব বিচাৰিছোঁ। গতিকে চুকৰাম, আপুনি কওক, আপুনি আজি কিমান টকাৰ অৰ্ডাৰ কৰিলে, কিমান টকাত প্ৰডাক্ট পালে? মই 17,500 টকাৰ মই প্ৰডাক্ট অৰ্ডাৰ কৰিছিলোঁ। এতিয়া বৰ্তমান 17,500 এই অৰ্ডাৰ কৰাত বৰ্তমান মোটামুটি 40-50,000 টকা প্ৰডাক্ট আহিছে, ওৱান প্লাছ ওৱান। আকৌ ইফালে থাকিল মানে 8,000 টকা এটা এক্সট্ৰাকৈ মানে গিফ্ট এটা পাইছোঁ আৰু। আপুনি টোটেল 40-50,000 টকাৰ বস্তু পালে 17,500 জেগাত, গতিকে এইটো বহুত প্ৰফিটেবল হয়। আৰু আপুনি এই থেৰাপীৰ জৰিয়তে পইচা পাই আছে আৰু প্ৰডাক্টৰ জৰিয়তেও পাই আছে, আৰু প্ৰডাক্ট ৰিজাল্টেড হয় আৰু আমাৰ থেৰাপি মেচিনৰ ৰিজাল্টেড, গতিকে বহুত ৰিজাল্ট পাই আছে। আৰু এতিয়া আপুনি অলপ মই সুধিব বিচাৰিছোঁ যে আমাৰ যিসকল যুৱক যুৱতী ঘৰতে বহি আছে, তেখেতসকলক আপুনি কিবা এটা মেছেজ দিয়ক। হয়, মেছেজটো দিব লাগিব, মই এইটো আশা কৰি আছোঁ। আজি আমাৰ ফহুৱেত সকলোৱে, আজি ইণ্টাৰনেশ্যনেল কোম্পানী হয় গতিকে সকলোৱে ইয়াতে ঘৰত বহিও ইনকাম কৰিব পাৰে। আজি বহুতে আমাৰ ঘৰতে আছে বা কোনো ধৰণৰ ইনকাম নাই, তেখেতসকলে এইটো আমাৰ ফহুৱে ইণ্টাৰনেশ্যনেল কোম্পানীৰ কাম কৰিব পাৰে, গতিকে ইয়াতে ভাল এটা ইনকামৰ ৰাস্তা আছে, ষ্টেবল কোম্পানী হয়। গতিকে ইণ্টাৰনেশ্যনেল যিহেতু কোম্পানী, এইটো 90 কাণ্ট্ৰিজ কভাৰ কৰি আছে। এতিয়া আমি এইখিনিয়ে ক'ব বিচাৰিছোঁ যে আমাক সকলোকে ইনকামৰ ৰাস্তা লাগে, আৰু আমি এটা ভাল ৰাস্তা, ভাল প্লেটফৰ্ম এটা পাইছোঁ, গতিকে আমি এইটো মিলিজুলি সকলোৱে কৰিলে আমাৰ মানে ফিনান্সিয়েল যিটো মানে আমাৰ ফাইনেন্সিয়েল প্ৰব্লেম, সেইটো আমাৰ শ্বৰ্ট আউট হ'ব। গতিকে এইখিনিয়ে ক'ব বিচাৰিছোঁ। ত' থেংক ইউ চুকম্বৰ, নমস্কাৰ।